গতিকে নতুন বছৰ আৰু আজি আমি সকলোৱে মিলে প্ৰীতিকে ঘৰত খানা খাম আমাৰ ঘৰৰ সকলো পৰিয়ালে। মোৰ নেক্সট ভিডিঅ'ত আপোনালোকে আছে পিকনিকত গৈছিলোঁ, তাৰ ভিডিঅ' আপোনালোকে যদি চোৱা নাই ডিছক্ৰিপশ্যনত লিংক থাকিব চাব পাৰিব। আৰু আজি আমি ঘৰৰ সকলোৱে মিলি আমাৰ আজি খানা আছে, দেখাই আছোঁ কি কি আছে খানাত, গতিকে ভিডিঅ'টো চাই থাকিব শেষলৈ, কি হয় কি নহয় চব দেখাই আছোঁ। এইটো ভিডিঅ' কৰিছোঁ আৰু বাই বাই 2020, ৱেলকাম টু 2011। এতিয়া আমাৰ খানালৈ গৈ আছোঁ, কি কি আছে কি কি নাই চব দেখুৱাই আছোঁ ন। এইটো আমাৰ খুৰী, এয়া খানা, এয়া চব্জি আছে, কি চব্জি কি চব্জি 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 ধৰিছে খানাটো। আজি খানাটো ৰাতিয়ে খালোঁ। আজি খানা আজি কেনেকুৱা লাগিছে, খানা কেনেকুৱা লাগিছে? ভাল লাগিছে খানা। আজি মনটোৰ কাৰণে লাগি আছে, নতুন বছৰ নতুন বছৰ কৰিব, ভাল লাগিছে খানা খাই, ভাল লাগিব আজি খানা খাই, ভাল লাগিব মনটো, ভাল লাগি আছে আজি ন, মনটো খুব ভাল লাগিছে। এইটো আমাৰ খুৰী আৰু আমাৰ ইফালে এইটো মাদাৰ, মাদাৰ মনটো কেনেকুৱা লাগি আছে? ভালে লাগিছে। আজি এক তাৰিখ, এই আজি একত্ৰিশ তাৰিখ, একত্ৰিশ তাৰিখ খানা আজি তৈয়াৰ কৰিছো, খান আছে, বহুত জোখে আছে। মাছ ক'ত, মাছ মাছ ক'তে, মাছখিনি দেখাই দিওঁ ৰ, এয়া চব চব্জি হ'ব ইফালে। পিঁয়াজ খানাটো অলপ দেৰি হ'ব বাৰু আজি, আৰু আৰু মাছখিনি, এইখিনি আমাৰ মাছ, কি মাছ এয়া, কি মাছ, ৰৌ মাছ, অ মাছৰ নাম কি, ৰৌ মাছ হয়, অ ৰৌ মাছ ভাজা আৰু এয়া মাছ। এতিয়া মাছবোৰ হ'ব, মাছ তেল দিছি, তেল নিমখ বেছি হোৱা নাই দে, নিমখ বেছি হোৱা নাই দে, মাছটো এতিয়া ভাজিব, মাছ ভাজো, মাছ মাছ এই মাছ দিলা, মাছ ভাজিলা, মাছ মাছ ভাজা, মাছটো ভাজিলা, তেলত দি দিলা মাছ ভাজা, এইটো আমাৰ খুৰীদেৱে মাছ ভাজি আছে ধুনীয়াকৈ, আৰু ইমান ধুনীয়াকৈ মানে মাছ ভাজিছে, মানে খাওঁ খাওঁ লাগি গৈছে আৰু, লোভ লাগি গৈছে পুৰা ধুনীয়া। এতিয়া চব্জি বহাই আছে, এইটো চব্জিটো, এয়া আলু কি কৰিবি, এই আলু কি কবি, আৰু এয়া মাছৰ জোলৰ কাৰণে আলু, ফুলকবি আলু, আৰু এয়া ফুলকবি আলু মাছৰ জোল, এইফালে বিলাহী দিব মাছৰ জোলত। চব্জিটো এইটো সি চিনা, চব্জিটো কেনে হৈছে জুতি কৰি চাওঁ অলপ, কেনেকুৱা হৈছে নিমখ চিমখ চিনা খাই চাওঁ, চব্জিখিনি খাই চাওঁ নিমখ হৈছে নাই, বঢ়িয়া হৈছে। আৰু এয়া ইফালে আমাৰ মা বহি আছে, আৰু এইটো বৰমা বহি আছে, আৰু এয়া ইফালে দালি বনাই আছে আমাৰ ৰান্ধিনীয়ে, ৰান্ধিনী একদম খুব হাঁহি থাকে, ৰান্ধিনী তাম হাঁহি থাকে। আৰু এবাৰ দালিটো টেষ্ট কৰি চাওঁচোন নিমখ হৈছে নাই, দালিটো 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 ই টেষ্ট কৰি চাব, এইটো নিমখ হৈছে নাই, দালিত দালি নিমখ হোৱা নাই, এই নিমখটো চেক কৰি চাইছে নিমখ হৈছে নাই, নিমখ হোৱা নাই বোলে দালিত। অলপ দেখুৱাই দিছো এইফালে, এয়া আমাৰ খানাৰ আয়োজন হৈ আছে, এইফালে ধুনীয়াকৈ বনাই আছে,
আর যেটা হব আমি ধুনিয়া করে খাম আর ভাত বন আছে নতুন চাউলের ভাত আজি নতুন চাউলের ভাত খাম আর ইফালে এটা আমার বর্মা আর ইফালে এটা আমার বর্মা ইয়া কি ইফালে এটু কি থৌ ভাত ভাত হলে ভাতটো চাওঁ অলপ ও ভাত ভাতটো হৈ গ'ল আৰু আমাৰ খানা এতিয়া ৰেডি খানা হৈছে ইফালে খানা ধুনীয়াকৈ বনোৱা শেষ আৰু এতিয়া খাম আমি সকলোৱে মিলি সকলো আহিছে খাবলৈ আৰু ইফালে ভাত খাবা পাত দিছে পাত দিছে ভাত খাব এই ভাত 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 আর ইফালে আমার এটু বরদুটা বহি আছে ভাত খাবা এটা কেন লাগছে খাই কেন লাগছে ভাত খাই কেন লাগছে হ্যাঁ ভাল লাগছে খাওয়াত ব্যস্ত ইফালে আমার সকল ঘর পরিয়াল খানা আর ইফালে আছে গাহরি মাংস গাহরি মাংস খাওয়া কেবল তিনটা আমি তিনজন আর ভাত দিছে আর মাছ ভাজা আর গাহরি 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 কে খাম আজি গাহরি গাহরি আৰু কি দিছে গাহরি আৰু লাই শাক লোক কৰিছে গাহরি আৰু লাই শাক কাঠাল খাবি বহুত দাম হৈছে কাঠাল দাম আছে জানি মাছৰ জোল রাধিনী আছিল রাধিনীয়ে খাই আছে আৰু আমাৰ খানা শেষ আৰু ইফালে জুপুৱে আছে আমাৰ খানা এইখিনিতে শেষ এঘাৰজন মানুহৰ খানা আছিল চ' বাই বাই হেপী নিউ ইয়াৰ